আমি দুদিনের কাজে খুশি যে মানে নিউরোলজিস্ট মিট পাতা পাতিছো তো ফার্স্ট ডে আমার গোটেই রাইডারখিনি আহিছে পাতি হয়েছে তো ফার্স্ট ডে আমার তেনেকুৱা প্রোগ্রাম একো নাছিলে কালচারেল প্রোগ্রাম আছিলে তো সেকেন্ড ডে আজি আমি মিট পাতিছো গেমস আছিলে আমার এনেকা পাঞ্জা আছিলে টাগ অফ ওয়ার আছিলে স্লো রেস আছিলে তারপর আমার বিভিন্ন ইয়ার গেম খেলি কলা সংস্কৃতি সেইটা আমি দেখলে চেষ্টা করছো পিছফালে হয়ে আছে সব তো সেইখিনিকে আমি গোটেই যিমান অল ওভার ইন্ডিয়ার যিখিনি ৰাইডাৰ আহিছে তেওঁলোকক মানে আমাৰ বিশ্বনাথ চাৰিআলি এক্সপ্ল'ৰ কৰিবলৈ বিশ্বনাথ চাৰিআলিৰ যিখিনি কলা সংস্কৃতি সেইখিনি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ হয় গতিকে এখন ধুনীয়াকৈ দিওঁ অঁ বিশ্বনাথ চাৰিআলিৰ যিখিনি মানে কলা সংস্কৃতি সেইখিনি দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ কি ক'ৰ ক'ৰ পৰা আহিছে কিমান ৰাইডাৰ্ছ আহিছে সেইটো আমাৰ 190 ৰাইডাৰ্ছ হৈছে তাৰপিছত নৰ্থ ইষ্টৰ কেইখিনি আহিছে বাহিৰৰ পৰা কেনেকুৱা পৰা আহিছে আৰু চেন্নাইৰ পৰা আহিছে উদ্দেশ্যটো কি উদ্দেশ্যটো মেইন আমাৰ যিটো এইটো মিট হয় আমাৰ অলপমান ইণ্ডিয়া যিখিনি বেসিক্যালি এইটো গেট টুগেডাৰ এটা হয় বিভিন্ন ৰাজ্যৰ মাজত বিভিন্ন ৰাজ্যৰ মাজত ভাতৃত্ববোধটো বজাই ৰখাটো সেইটোৱে আমাৰ উদ্দেশ্যটো হৈছে কি আপোনালোকৰ উদ্দেশ্যটো এনেকুৱা হৈছে আমি এটা গেট টুগেডাৰ টাইপ হৈছে এইটো এটা মানে গোটেই যিমানখিনি আমাৰ অল অসমৰ যিমানখিনি অসমৰ পৰা আহিছে কিছুমান বাহিৰৰ পৰা আহিছে তো সেইখিনি মানে এটা মিটআপ হৈছে আৰু আমাৰ কভিড পেণ্ডামিকৰ সময়ত যেতিয়া আমাৰ লকডাউন চলি গৈছিলে দিল্লীৰ মহাৰাষ্ট্ৰ মুম্বাই অল অভাৰ ইণ্ডিয়াত মানে আউট অফ আছামত যিখিনি মানুহখিনি তাত ফচি গৈছিলে তো আমাৰ এটা কমিউনিটি আছে সেই কমিউনিটিৰ থ্ৰু দি তেওঁলোকে বহুত হেল্প কৰিলে আহাত হেল্প কৰিছে গাড়ী মেনেজ কৰি দিছে খোৱা মেনেজ কৰি দিছে মা ধৰি তেওঁলোকক তাতে মানে যিহেতু তেওঁলোক বন্দী হৈ আছিলে কামৰ সূত্ৰে তাত গৈছিলে যিহেতু কাম নাই কাৰণ দৰমহা ইমান পোৱা নাছিলে থকা খোৱাখিনি যথেষ্টখিনি আমাৰ মানে এই কমিউনিটিৰ পৰা মানে প্ৰভাইড কৰা হৈছে।